প্ৰতিৰোধ চ্যাম্পিয়ন লিগেচি হান্টাৰ। পিছে আজিৰ তাৰিখত গ্লেচিয়াৰ কিংৰ সৈতে ফেৰ মৰাটো কোনো প্ৰত্যাহ্বানতকৈ কম নহয়। চেফই গুৰুতৰ আঘাত পায়ো হাৰ মনা নাই। ব্ৰেক দ্য হেবিট, অল দ্য জেজ বা স্মাৰ্ট ওৱানৰ মোকাবিলা কৰোঁতেও 10 বাৰ ভাবিব লাগিব। ইফালে পিছ পৰি ৰোৱা নাই পাঞ্চালী ৰূপহীহঁতো। কিছু চিন্তাত পৰিছে নহয় জানো। অডিটিঅলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজিৰ খণ্ডটি অসম আৰক্ষীৰ সম্ভ্ৰান্ত মাউণ্টেড প্লাটুন। থান গুৱাহাটীৰ কাহিলীপাৰা, অসম আৰক্ষীৰ চতুৰ্থ বেটালিয়ন। মাতৃ চেফৰ সৈতে উমলিছে কণমানি ৰূপহীয়ে, দৌৰি ফুৰিছে ইফালে সিফালে, মুক্ত মনেৰে কেতিয়াবা যদি ঘাঁহ খাইছে পিছ মুহূৰ্ততে আপোন মনে লৰ মাৰিছে। আটাইকেইটা ঘোঁৰাৰ ভিতৰত ৰূপহী সকলোতকৈ সৰু। আৰক্ষীৰ ফৰ্থ এপিবিএন স্থিত অসম আৰক্ষীৰ মাউণ্টেড প্লাটুনৰ এই ঘোঁৰাবোৰ এক অভিন্ন অংগ। ৯৯ বছৰ বয়সৰ পৰা তিনিমহীয়া পোৱালী এটালৈ এই 21টা ঘোঁৰা অসম আৰক্ষীৰ সঁচাকৈ এক এৰাব নোৱাৰা অংগ। সেয়া গণৰাজ্য দিৱসৰ পেৰেডেই হওক বা 15 আগষ্টৰ পেৰেড, আপুনি হয়তো মন কৰিছে অশ্বাৰোহী আৰক্ষী জোৱানসকলক। এয়া আৰক্ষীৰ মাউণ্টেড প্লাটুন। অসম আৰক্ষীৰ গৌৰৱ এই মাউণ্টেড প্লাটুন। যিকোনো পেৰেডত যেন সোণত কুৱগা চৰাই অসম আৰক্ষীৰ এই অশ্বাৰোহী জোৱানৰ উপস্থিতিয়ে। পিছে কেতিয়াবা ভাবিছেনে অসম আৰক্ষীৰ মাউণ্টেড প্লাটুনৰ এই ঘোঁৰাবোৰ ক'ত কেনেকৈ থাকে, কেনেকৈ ৰখা হয় ঘোঁৰাবোৰক, খাই কি, প্ৰতিপালন কৰে কোনে, কেৱল পেৰেডতেই অংশ লয়, আন ক্ষেত্ৰতো দখল আছে এই ঘোঁৰাবোৰৰ। প্ৰত্যেকৰে নিজৰ নিজৰ এক বিষয়টো আছে বুলি ইতিমধ্যে গম পাইছোঁ আৰু তেওঁলোকক এইধৰণে ট্ৰেইনিং কৰাই থকা যায় আৰু ট্ৰেইনিংছ আৰু বহুতো আমি চাবলগীয়া আছে, সেই অনুপাতে আমি ট্ৰেইনিংখিনি চাই যাম। প্ৰত্যেকৰে সুকীয়া পৰিচয়, কোনোবাটোৰ যদি জিমনাষ্টিক জাম্প ভাল, আন কোনোবাটোৰ আকৌ এণ্ডিউৰেঞ্চ। মেডেল প্ৰত্যেকেই জিকি থৈছে, বিভিন্ন প্ৰতিযোগিতাত অসম আৰক্ষীৰ নাম উজ্বলাই তুলিছে লিগেচি হাণ্টাৰ, স্মাৰ্ট ওৱান, গ্লেচিয়াৰ কিং, চিফ জাষ্টিছ, ব্ৰেক দ্য হেবিটহঁতে। এটা যথেষ্ট শক্তিশালী জন্তু ঘোঁৰা। দেখিবলৈ যিমানেই ধুনীয়া, সুঠাম শৰীৰ সমানেই আছে বল। পেৰেডৰ সময়ত বা অনুশীলনৰ সময়ছোৱাত যি ধৰণে ঘোঁৰাবোৰে অংশ লয়, সঁচাকৈ এটা ভাল লাগি যোৱা দৃশ্য। আৰোহীয়ে যিদৰে ঘোঁৰাটো সঞ্চালন কৰে আৰু সেই অনুপাতে যেনেকৈ ঘোঁৰাটোৱে কাৰুকাৰ্য প্ৰদৰ্শন কৰে,
মন মোহি নিয়ে দর্শকর। পিছে ইমান অমায়িক যেন পরিলক্ষিত ঘোড়াটোর শক্তি লৈ শঙ্কা করব কেতিয়াও নোৱাৰি। কোৱা হয় ঘোড়া এটা নিয়ন্ত্রণ কৰাটো খুবই কঠিন। এটা ঘোড়া নিয়ন্ত্রণ কৰাজনৰ আত্মবিশ্বাস বঢ়াই নহয় নানা জটিলতাৰ নেওচি যাব পৰাকৈ সাহসো গোট খায়। অসম আৰক্ষীৰ প্ৰশিক্ষণৰ সময়তো এই কথাষাৰি যেন কৰবাত প্ৰযোজ্য হয়। বেসিকালি দ্য কনসেপ্ট ইজ দ্যাট ঘোড়া এটা কন্ট্রোল এটা ঘোড়া কন্ট্রোল করব পারলে ইউ ক্যান কন্ট্রোল সো মেনি মেন সেটা কথা। ইট ব্রিংস কারেজ দ্য ইউ নো এবিলিটি টু কন্ট্রোল এনি সিচুয়েশন লাইক সিন্স ইউ হ্যাভ টু ফেস হস্টাইল সিচুয়েশন ইন দ্য পুলিশ। ইয়াতে আমি এই প্লাটুনটো এস্টাবলিশ করছো করে পেলায় আমি বেসিকালি আমি ঘোড়াবিলাক ইয়াতে ট্রেনিং দিয়া যায় আর সিহতক ব্যবহার করা যায় সেরিমোনিয়াল পারপাসেসর কারণে বা কিনা কেতিয়াবা ইয়ারপর পিটিসিলেকো আমি লৈ যাও যত পিটিসিত দেরগাঁওত মানে ট্রেনিং দিয়া যায় ঘোড়া হর্স রাইডিং ট্রেনিং এটা তারপরে রাইডিং স্কুল এখন আছে ইয়ার নিচিনাকে। এনেকৈ আৰক্ষীৰ প্ৰশিক্ষণৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়া হয় অশ্বাৰোহণ। ফিফথ APBNৰ মুখ্য কাৰ্যালয় স্থানান্তৰ হ'ল হাফলঙৰ চন্তিলালৈ। তেতিয়া অৰ্থাৎ 1980 চনত কাহিলিপাৰাতে ৰৈ গ'ল মাউণ্টেড প্লাটুন। কিন্তু এইবাৰ 4th বেটালিয়নৰ অধীনত। পিছলৈ পৰিসৰ বৃদ্ধি হ'ল ৰাইডিং স্কুলৰ। প্ৰশিক্ষণৰ বাবেও অতিৰিক্ত ঘোঁৰা অনা হ'ল কেৱল মাউণ্টেড প্লাটুনৰ বাবেই নহয় বৰং দেৰগাঁওস্থিত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰলৈও। আৰক্ষী বিভাগত বিভিন্ন ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা আছে মাউণ্টেড প্লাটুনৰ। শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ পৰা পৰেডত অংশগ্ৰহণলৈ ইয়াৰ উপৰি অশ্বাৰোহণৰ ভিন্ন প্ৰতিযোগিতাতো ভাগ লয় অসম আৰক্ষীৰ এই ঘোঁৰাবোৰে। নাথাকে আমি ইয়াৰ ভিতৰত ইনফেক্ট অল দ্য হৰ্চেছ আৰ ট্ৰেইন হিয়াৰ। তাৰ ভিতৰৰ পৰা আমি কেতিয়াবা বেছিকেলি চিলেক্ট কৰোঁ যে এইকেইটা ঘোঁৰা অকণমান বেছি ভালকৈ কৰিব পাৰিব বা দে এণ্ডিউৰেঞ্চ কেপাচিটি বেছি বা কিবা তে সেই হিচাপত আমি এডজাষ্ট কৰি পেলাই আমি নিওঁ আৰু। আৰু ইয়াত অকণমান ট্ৰেইনিং দিয়া যায় তাৰ আগতে ধৰা চেৰিমনিয়েল পাৰ্পাছৰ কাৰণে যেতিয়া কিবা পেৰেড হয় বা কিবা হয় ঘোঁৰাকেইটাকো পেৰেডত মানে মিলাই পেলাই একেলগে কৰোৱা যায়। প্ৰতিদিনে পুৱাই আৰম্ভ হয় অনুশীলন। বেলি উদয় হোৱাৰ পিছতে ঘোঁৰাবোৰক লৈ অহা হয় ৰাইডিং স্কুললৈ। প্ৰথমে ৱাৰ্ম আপ আৰু তাৰ পিছত আৰম্ভ হৈ যায় অনুশীলন। সুন্দৰ চেহেৰা সুঠাম শৰীৰৰ এই ঘোঁৰাবোৰৰ খোজ কাটলত কি যে আকৰ্ষণ। গহীন গম্ভীৰ চালচলন সামান্যকৈ গতি বঢ়াই নিলেই যেন চঞ্চল কৰি তোলে পৰিৱেশ। বান্ধি ৰখা হিয়াৰ আনন্দবোৰ যেন বিয়পাইহে দিব চাৰিওফালে আৰু দৌৰিবলৈ আৰম্ভ কৰিলে যেন বতাহৰ সৈতে কথাহে পাতে। অৱশ্যে
ঘোড়ার এই গতির ভাগে ভাগে নামও আছে ওয়াক ট্রট ক্যান্টার গেলক। এইটো এতিয়া আমি এইটো ঘোঁৰাটো ৱাক বুলি কয় কদম চাল এইটো ৱাকত চলি আছে না এতিয়া আমি ইয়াক ট্ৰট বুলি ক'ম যিটো ৱাকৰ পৰা এডভান্স চাল এইটো ট্ৰট এইটো কেণ্টাৰ বুলি কয় এইটো কেণ্টাৰ আছে এটা ৱাক ট্ৰট আৰু কেণ্টাৰ ইয়াৰ কেণ্টাৰতকৈ যদি স্পীড যাব হয় সেইটো হ'ল গেলাপ গেলাপটো দেখুৱাব হ'লে লম্বা ফিল্ড লাগে। আরোহীয়ে যেনেক নির্দেশ দিয়ে ঘোড়াটোৱে ঠিক তেনেক আচরণ করে বা গতি লয়। অবশ্যে সকলো নির্ভর করে প্রশিক্ষণের উপর আর প্রশিক্ষণ এটা অতি গুরুত্বপূর্ণ দিক বিশেষ প্রতিযোগিতার ক্ষেত্র। কিয়নো এটা খোজৰ ইফাল সিফালে মুঠ নম্বৰত পেলাব পাৰে প্ৰভাৱ। পিছে ঘোঁৰাবোৰক প্ৰশিক্ষণ দিয়ে কেনেকৈ? প্ৰতিটো ঘোঁৰাৰে স্বভাৱ আচৰণ সুকীয়া। তাৰ মাজতে সুশৃংখলাবদ্ধভাৱে বা একেলগে অনুশাসনেৰে ঘোঁৰাবোৰক চলা ফুৰা কৰা বা একেধৰণে পেৰেডত অংশ ল'বলৈ শিকোৱা হয়। অসম আৰক্ষীৰ মাউণ্টেড প্লাটুনত শেহতীয়াকৈ ৰাইডিং কোচ হিচাপে যোগদান কৰা প্ৰাক্তন নেশ্যনেল পুলিচ একাডেমীৰ ৰাইডিং মাষ্টাৰ মহম্মদ আকবৰৰ মতে প্ৰশিক্ষণৰ বিষয়টো পিছে ইমান সহজ নহয়, প্ৰত্যাহ্বানেৰে ভৰা। প্ৰথমে ঘোঁৰাটোলৈ আগবঢ়াব লাগিব বন্ধুত্বৰ হাত। যেতিয়া ট্ৰেইনিঙৰ কথা কোৱা যায়, হু বেটাৰ দেন দ্য কোচ, ট্ৰেইনিঙৰ বিষয়ে আমি তেওঁৰ পৰা বেছি ভালদৰে জানিম। চ' ছাৰ জানা চাহেংগে কি ট্ৰেইনিংটো কি বহুত চাৰি পাৰ্টছ হ'ব কি ডেফিনেটলি, চ' কিছ ট্ৰেইনিং চে বেচিক ষ্টাৰ্ট হ'তি বেচিক শুৰু মে ঘোড়ে কো লঞ্জিং চে শুৰু কৰতে হ্যাঁ জেসে বিলকুল নয়া ঘোড়া আতা হ্যায় তো উসকো এক লঞ্জিং রেইন হ'তি হ্যায় দিখা দেনা চাহিয়ে থা ভি হার মনে तो घोड़े को माउंट नहीं होते, नया माउंट घोड़ा आता है उसको लंजिंग दे करके लंजिंग के ऊपर पहले उसको साथ लेकर के सवार एक अपना बैग डालता है जिसमें थोड़ा बहुत दाना वाना रखता है वो साथ में चलता है टोले कदम कदम वाक ऐसे बोलता जाएगा साथ साथ में उस घोड़े को वो काम करवाता जाएगा उस तरीके से सेट करने के बाद फिर वो उसको लंजिंग में सेट करेगा एक बीच में खुद खड़ा हो जाएगा सर्कल में उस घोड़े को लंजिंग से चलाएगा उसके बाद में उसको फिर सैडल लगा करके सैडल के साथ में लंजिंग चलाएगा फिर बाद में जब घोड़े का एक स्टेज आएगा कि आवाज सब लंजिंग में अच्छा चलने लग गया तब उसको माउंट होकर के फिर बाद में अपना माउंट के साथ में शुरू करेगा প্ৰায় এবছৰৰ প্ৰাথমিক প্ৰশিক্ষণেৰে ঘোঁৰাবোৰক সাজু কৰি তোলা হয় বিভিন্ন ক্ষেত্ৰৰ বাবে। এটা সময়লৈ আৰোহীৰ প্ৰতিটো শব্দ বুজি উঠা হৈ যায় ঘোঁৰাবোৰে। কোনটো ঘোঁৰাক কেনেকৈ সাজু কৰি তোলা হ'ব সকলো কিটিপ প্ৰশিক্ষকৰ হাততেই। কথা কৈ আছো যে বিভিন্ন ধৰণৰ অবষ্টেকলছ থাকে আৰু সেই অবষ্টেকলছবিলাক পাৰ হৈ ঘোঁৰাটোৱে কি ধৰণে আগবাঢ়ে তেনেকুৱা গেমত বা তেনেকুৱা হয়তো নাম্বাৰ্ছবোৰ হয়তো মাৰ্কিং তেনেকৈ হয় যেতিয়া কম্পিটিশ্যন জইন কৰা হয়। তো আমি এতিয়া কি চাম? এতিয়া আমি ঘোঁৰা এটা নতুন যেতিয়া ট্ৰেইনিং ট্ৰেইন কৰা হয় ট্ৰেইন কৰিবৰ কাৰণে
किसान अवस्था लगवा है डिस्टेन्स तर जोखा मुखा जीन्स जैसे सी आराम से पार हो जा पारे सही अनुपात डिस्टेन्स जाम्प लगवा है किसान हल जिमनास्टिक जाम्प ये जी पार कर हल जिमनास्टिक जाम्प है इतना जीवन घोड़ा बेसि बेगी हिसाब से जब विचार जाम्पत घोड़ाटक यूत तेजी हिसाब से नजाब तर स्पीड तो कमाय लग सी सही तर जी जी जोख जा जाम्पर ऊपर ऊपर जा शिका जाए और किसान घोड़ा अलग स्लो स्लो घोड़ा तो सी जैसे पार हम जब विचार सी तक निजे अलग स्पीड कर फास्ट कर लगभग पार हो गए কিন্তু তার মাজতো আছে কথা প্রশিক্ষক মোহাম্মদ আকবরৰ মতে ঘোড়াত উঠিলেইটো ভাল রাইডার নহয় তাল মিল সঠিক হব লাগিব আরোহী আর ঘোড়ার মাজত বেশি ঘোড়ে পর বেঠনে সে তো কোই রাইডার নি হতা ও চিজ রাইডার সাথে হতে হয় জিনকো কুছ ভি নি আতা লেকিন ও ঘোড়ে পর রাইডিং কর লেতে রাইডার কে লিয়ে তো আচ্ছা বনে কে লিয়ে এক তো শোক চাইয়ে মেহনত চাইয়ে জব মেহনত হোগা ওহি রাইডার বন পায়েগা কোই ভি কম গেম হো অসম আৰক্ষীৰ এই মাউণ্টেড প্লাটুনৰ যথেষ্ট আছে সুনাম বিশেষকৈ স্মাৰ্ট ওৱান গ্লেচিয়াৰ কিং আদি ঘোঁৰাকেইটা অসম আৰক্ষীৰ গৌৰৱ যেনে মাথো 32 মিনিটত 20 কিলোমিটাৰ দৌৰি বেষ্ট ৰানাৰৰ সন্মান বুটলিছে প্ৰেগদা হাবিতে 60 কিলোমিটাৰ দৌৰত মেডেল আনিছে অল দেট জাজে এটা নর্মেল প্লাটুন এটা চলাব কারণে আমার যেখানে এক্সপার্টিজ লাগে এটা চলাব কারণে ডেফিনেটলি এক্সপার্টিজ তো বেশি হবই সাউন্ড হব লাগে ফিট হব লাগে কারণ ঘোড়া শিকাব শিকাটো আর মানে কম্পিটেন্টলি থাকাটো ইট ইজ লিটল বিট ডিফিকাল্ট এই মাউণ্টেড প্লাটুনৰ অধিকাংশ ঘোঁৰাই কলকাতাৰ পৰা অনা ৰেচ কৰ্চত দপদপাই থকা ঘোঁৰাকেইটাই অনা হয় সাধাৰণতে এই প্লাটুনটোলৈ আগতেতো আৰ্মি চেণ্টাৰৰ পৰা অনা গৈছিলে তাৰপিছত এতিয়া বেছিকেলি আমি ৰেচ কৰ্চৰ পৰা আনো এইটো কলকাতাৰ পৰা কিন্তু এতিয়া আমি নতুন নতুন ল'ৰাও ট্ৰেইন আপ কৰিব চেষ্টা কৰিছোঁ যিবিলাকে আহি পেলাই মানে তেওঁলোকৰ দে হেভ দে শ্ব' মোৰ জিল এণ্ড ইণ্টাৰেষ্ট ইন ৰাইডিং তেনেকৈ সেইবিলাক ল'ৰাক আমি আনি পেলাই নতুনকৈ ট্ৰেইনিং দিয়াব বিচাৰিছোঁ আচলতে অশ্বাৰোহণৰ ক্ষেত্ৰত প্ৰতিটো দিশেই যথেষ্ট গুৰুত্বপূৰ্ণ আৰু মাউণ্টেড প্লাটুনৰ এই দক্ষ জোৱানসকলে প্ৰতিটো মুহূৰ্ততে সাৱধানতাৰে কাম কৰে কাৰণ তেওঁলোকৰ দায়িত্বতে আছে মৰমৰ ঘোঁৰাবোৰ যাৰ সৈতে অজানিতে গঢ় লৈ উঠে এক আত্মিক সম্পৰ্ক এটা সৰু উদাহৰণ দেখাত তেনেই সহজ যেন লগা ঘোঁৰা এটাৰ ওপৰত উঠা বা নমা দুটো আছে বিশেষ কৃতি এতিয়া মই মাউণ্ট হৈ আছোঁ ঘোঁৰাটোৰ ওপৰত এইটো হ'ল ইয়াত ডিছমাউণ্ট হ'ব হ'লে ডিছমাউণ্ট হ'ব হ'লে প্ৰথম এইখন ভৰিটো লাগিয়ে থাকিব এই সোঁ ভৰিখনৰ ৰেখা ওপৰ উলিয়াই আমি টাৰ্ণ কাৰণেহে তাৰ পিছেকেইটাৰ ফিৰ আৰু যৌ আগে কাপ পাওঁহে আগৰ যিখন ভৰি আছে তাৰ ওচৰত নামিব লাগিব একো একোটা ঘোঁৰাৰ সৈতে সকলো সময়তে লাগি থাকে এই আৰোহী জোৱান কেইগৰাকীয়ে যেন সন্তানকহে ডাঙৰ দীঘল কৰিছে প্ৰতিগৰাকী মাতৃয়ে যিধৰণে নিজৰ সন্তানক মৰম কৰে ঠিক একেধৰণে এওঁলোককো মৰম কৰে এইসকল জোৱানে আৰু প্ৰতি মুহূৰ্ততে তেওঁলোকে লাগি থাকে হয়তো কেতিয়াবা এনেকুৱা হয় যে ঘোঁৰাটো যদি মন মাৰি আছে তেতিয়াও হয়তো এওঁলোকে গম পায় আৰু প্ৰতি মুহূৰ্ততে ঘোঁৰাটো গা ধোৱাৰ পৰা আৰম্ভ কৰি আচলতে সকলোখিনিতে লাগি থাকে ঘোঁৰাটো
এতিয়া নিজৰ লৰা ছোৱালী যেনেকুৱা মৰম কৰোঁ ঘোঁৰাটো তেনেকুৱাই মোৰ কাৰণে। এনেকৈ এটা বুজাব নোৱাৰা মৰম চেনেহ বিশ্বাস ভৰসাৰ বান্ধোনেৰে বান্ধ খাই পৰে আৰোহী আৰু ঘোঁৰাবোৰ, যাৰ হয়তো তুলনা নাই। আৰু অনুষ্ঠান আমাৰ অব্যাহত থাকিব, কিন্তু অৱশ্যে আমি এই মুহূৰ্তত এটা বিৰতি ল'ম, বিৰতিৰ পিছত পুনৰ উভতি আহিম।